ব্ৰহ্মপুত্ৰৰ খহনীয়াত জোনাই সমষ্টিৰ কেবাখনো গাঁও। ভয়ংকৰ খহনীয়াৰ ফলত অস্তিত্বৰ সংকটত মুক্তিয়াৰ সোণাৰী ঘাট। এই দৃশ্য জোনাই সমষ্টিৰ চিলাপথাৰৰ মুক্তিয়াৰ গাঁও পঞ্চায়তৰ সোণাৰী ঘাটৰ। মুক্তিয়াৰ পঞ্চায়তখনৰ পাঁচখনকৈ গাঁও এতিয়া ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ বাবে অস্তিত্বৰ সংকটত। স্বাধীনতাৰ 75 বছৰৰ অতিক্ৰম কৰাৰ পাছতো উন্নয়নৰ মুখ নেদেখিলে এই অঞ্চলৰ ৰাইজে। চাৰিওফালে কেৱল পানী আৰু পানী। যোৱা কেইবাদিনো ধৰি চুবুৰীয়া ৰাজ্য অৰুণাচলত হোৱা মুষলধাৰ বৰষুণৰ ফলত উফন্দি উঠিছে ব্ৰহ্মপুত্ৰ নদৰ জল স্তৰ। চপৰা চপৰে খহিছে গড়া। ইফালে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে তছনছ কৰি গৈছে বিস্তীৰ্ণ অঞ্চল। এক নং সোণাৰীঘাটটোতো প্ৰায় 2 বছৰ আগতে নদীৰ বুকুত জাহ গ'ল। এতিয়া যোৱা বছৰৰ পৰা এই আমাৰ 2 নং সোণাৰীঘাটত আকৌ ইয়াতে ব্ৰহ্মপুত্ৰই ডিষ্টাৰ্ব কৰি আছে। গড়া কহি একদম প্ৰায় 2 কিলোমিটাৰমান বেছি গড়া কহিলে আৰু। এতিয়া আমাৰ ঘৰ বাৰীবিলাক চব উচন গ'ল নদীতে, সেইটো কাৰণে আমাৰ ইয়াতে থাকিবলৈ জেগা নোহোৱা হৈছে আৰু। এতিয়া অসম চৰকাৰক আমি আবেদন কৰিছোঁ, বাৰে বাৰে আবেদন কৰিও আছোঁ, এইখিনি যদি এই সোণাৰী ঘাট ঐতিহাসিক সোণাৰী ঘাটটোক যদি বচাব হয় তেতিয়াহ'লে পানবাৰীৰ যিটো নেকি ইস্পাৰ আছে এই ইস্পাৰটো খটখটীয়া আৰু এক্সটেনশ্যন কৰিব লাগিব, তেতিয়াহ'লে এই অঞ্চলটো বাচি থাকিব। নহ'লে এটা সময়ত বগীবিলৰ দলঙৰ তলেদি পানী নগৈ বগীবিলৰ আগৰ পৰাহে মানে কি হ'ব, এইটো ব্ৰহ্মপুত্ৰখন ভিতৰত সোমোৱাৰ আশংকাও ইয়াতে দেখা গৈছে। বছৰ বছৰ ধৰি ব্ৰহ্মপুত্ৰৰ খহনীয়া আৰু বানে জুৰুলা কৰা গাঁওসমূহৰ প্ৰতি চৰকাৰে লোৱা নাই কোনো ধৰণৰ ব্যৱস্থা, যাৰ বাবে বাৰিষা আহিলেই শংকাৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হয় এইসকল গঞা ৰাইজে। খহনীয়া আৰু বান ৰোধৰ বাবে চৰকাৰে যদি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে অহা 2-3 বছৰত বগীবিল দলঙৰ প্ৰতিও ভাবুকি কঢ়িয়াই আনিব বুলি আশংকা প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। শিলাপথাৰৰ পৰা লভিৰাম বড়ি, NKTV।